কাজিরঙাত অসম জাতীয়তাবাদী যুব ছাত্র পরিষদৰ প্ৰতিবাদ। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সুৰক্ষাৰ স্বাৰ্থত এই প্ৰতিবাদী কাৰ্যসূচী। বোকাখাত জিলা সমিতিৰ উদ্যোগত কাজিৰঙা আঞ্চলিক সমিতিৰ সহযোগত প্ৰতিবাদ সাব্যস্ত কৰিছে AJYCPয়ে। কাজিৰঙাত অবৈধ পাহাৰ খননৰ বিৰোধিতাৰে এই অৱস্থান কাৰ্যসূচী। শ্বহীদ বেজা বৈষ্ণৱ আদৰ্শ চিকিৎসালয়ৰ উন্নীতকৰণৰ দাবীও সন্নিৱিষ্ট হৈছে এই প্ৰতিবাদত। সেউজ বনানীকৰণত কোটি কোটি খৰচৰ বিপৰীতে একাংশৰ বিৰুদ্ধে পাহাৰ খননৰ অভিযোগ উত্থাপিত হৈছে। কাৰ্বি পাহাৰ ধ্বংস কৰাত বণিক গোষ্ঠীয়ে ষড়যন্ত্ৰ ৰচনাৰো অভিযোগ উত্থাপন কৰিছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে। শীঘ্ৰেই এই সন্দৰ্ভত ব্যৱস্থা গ্ৰহণৰ দাবী তুলিছে প্ৰতিবাদকাৰীসকলে। কাৰ্বি পাহাৰত যেনেকৈ ধৰণে খনন কাৰ্যসূচী কৰিছে, আৰু লগতে আমি এটা কথা ক'ব বিচাৰিছোঁ যে অনাৰেবল সুপ্ৰিম কোৰ্টৰ এটা জাজমেণ্ট আছে যে 10 কিলোমিটাৰ ব্যাঘাটত কোনো ধৰণৰ খনন কাৰ্যসূচী হ'ব নোৱাৰে। তাৰ ক্ষেত্ৰত সেই ন্যায়টো ভংগ কৰি তেখেতলোকে এই ব্যক্তিসকলে কেনেকৈ খান্দিব পাৰে? হিমন্ত বিশ্ব শৰ্মাৰ লগত একেবাৰে লগত থকা তুলিৰাম ৰখাং তেখেতলোকৰ নেতৃত্ব দিয়াত কেনেকৈ খনন কাৰ্যসূচী কৰি আছে? গতিকে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে দাবী জনাইছোঁ, অনতিবিলম্বে তেখেতলোকক এৰেষ্ট কৰিব লাগে আৰু অনাৰেবল সুপ্ৰিম কোৰ্টৰ যিটো গাইডলাইন আছে সেইটো ফ'ল' কৰিব লাগে। যে অবাধে কাজিৰঙাৰ যুৱকুলৰ যি আশ্ৰয়স্থল ধ্বংস কৰাৰ কৰ্পৰেট গোষ্ঠীয়ে যি ষড়যন্ত্ৰ ৰচনা কৰিছে, অবৈধ পাহাৰ খননৰ জৰিয়তে তাত ডাঙৰ ডাঙৰ ব্যৱসায় বাণিজ্য গঢ়ি লোৱাৰ যি আশা কৰিছে সেই কৰ্পৰেট গোষ্ঠীয়ে, সেই কৰ্পৰেট গোষ্ঠীৰ আশাক আমি নস্যাত কৰিবৰ বাবে আমি অসম চৰকাৰত বহু বছৰৰ পৰা দাবী জনাই আহিছোঁ। কিন্তু এই আমাৰ দাবীৰ কোনো উত্তৰ নিদিয়াত আমি আজি অৱস্থান ধৰ্মৰ কাৰ্যসূচী ৰূপায়ণ কৰিবলৈ বাধ্য হৈছোঁ।